নমস্কাৰ এডুকেয়াৰ হেল্পলাইন আসাম শিক্ষামূলক চেনেলটোলৈ আপোনালোক আটাইকে স্বাগতম জনাইছোঁ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আৰু শ্ৰদ্ধাৰ অভিভাৱকসকল আমাৰ এই নতুনকৈ জন্ম লোৱা ইউটিউব চেনেলটোৰ জৰিয়তে আমি অসমৰ শৈক্ষিক জগতখনৰ বিশেষকৈ আমাৰ অসমীয়া মাধ্যমৰ ল'ৰা ছোৱালীখিনিৰ বিভিন্ন ধৰণৰ সমস্যাসমূহ যেনেকুৱা ধৰণৰ পুথিগত সমস্যাই হওক বা আনুষংগিক সমস্যাই হওক বা কোনো প্ৰতিযোগিতামূলক পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ সমস্যাই হওক এই সমস্যাসমূহৰ যিমান পাৰি সমাধান দিবলৈ প্ৰয়াস কৰিছোঁ আমি আশা কৰোঁ আপোনালোকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু আমি যিবিলাক ভিডিঅ' পঠাই থাকিম সেই ভিডিঅ'সমূহ উপকৃত কৰি আপোনালোকৰ ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব আৰু এয়া আমাৰ কামনা এতিয়া আমি আগবাঢ়িম হেল্ল' এভৰিবডি যোৱাকালি আমি তোমালোকৰ ওচৰত ইউটিউব চেনেল এডুকেয়াৰ হেল্পলাইন আসাম পৰিচয় কৰাই দিছোঁ আজি তোমালোকৰ সন্মুখত আমাৰ প্ৰতিশ্ৰুতি অনুসাৰে আমি তোমালোকৰ প্ৰতিশ্ৰুতি দিছিলোঁ যে নৱম দশম শ্ৰেণীৰ আৰু লগতে সপ্তম আৰু অষ্টম শ্ৰেণীৰ ইংৰাজী পাঠ্যক্ৰমৰ আধাৰত পাঠদান চলিব আৰু সেই মৰ্মে আজি তোমালোকৰ সন্মুখত তোমালোকৰ মৰমৰ ছাৰ এয়া মুকুল হালৈ আৰু এই মুকুল হালৈ ছাৰক তোমালোকৰ সন্মুখত দিছোঁ তেখেতে দশম শ্ৰেণীৰ প্ৰথম লেচনটো তোমালোকৰ সন্মুখত প্ৰতিস্থাপন কৰিব আশা কৰোঁ তোমালোকে সুন্দৰকৈ গ্ৰহণ কৰিব পাৰিবা আয়ত্ব কৰিব পাৰিবা আৰু যদি কিবা তোমালোকৰ ক'ব লগা থাকে তেতিয়াহ'লে ভিডিঅ'টোৰ তলত থকা কমেণ্ট ছেকশ্যনত গৈ তোমালোকে কমেণ্ট কৰিবা নমস্কাৰ মই আহিছোঁ তোমালোকে লোৱা পাঠ থেংক ইউ তো ছাত্ৰ ছাত্ৰীসকল আমাৰ চিনাকি পৰ্ব তোমালোকে গম পালা আমাৰ চেনেলটোৰ বিষয়ে তোমালোকে ইতিমধ্যে জানিলা আমাৰ চেনেলটোৰ এয়া প্ৰথম প্ৰয়াসত তোমালোকলৈ মই আগবাঢ়িছোঁ মই মুকুল হালৈ আৰু তোমালোকলৈ আগবঢ়াব খুজিছোঁ তোমালোকৰ দশম শ্ৰেণীৰ ইংৰাজী বিষয়ৰ প্ৰথম পাঠ আমি ধাৰাবাহিকভাৱে আটাইকেইটা পাঠে আলোচনা কৰিম গ্ৰামাৰ বা ৰেপিটিডাৰ সকলো আলোচনা কৰিম কিন্তু আজি প্ৰথম প্ৰয়াস হিচাপে মই তোমালোকৰ লেচন নম্বৰ 1টো আৰম্ভ কৰিবলৈ লৈছোঁ তো আশা কৰোঁ তোমালোকে ইতিমধ্যে তোমালোকৰ নিজ নিজ বিদ্যালয়ত অন্ততঃ প্ৰথম লেচনটো পঢ়িছিলা তো পঢ়ি আমি অলপ হ'লেও সম্যক ধাৰণা আছে যে প্ৰথম লেচনটো হোৱাট ইজ দি বেকগ্ৰাউণ্ড তাৰ পটভূমি কি আছিল বিষয়বস্তু কি আছিল তাৰ ওপৰত নিশ্চয় অলপ হ'লেও তোমালোকৰ সম্যক ধাৰণা আছে এতিয়া আমি বিফৰ ইউ ৰিড আমি কেৱল লেচনটো পঢ়িলে নহয় লেচনটোতনো কি আছে বিফৰ ইউ ৰিড বুলি আমাক লেখকে এটা চমু টকা দিছে আৰু মই তোমালোকৰ আগত এই চমু টকাটো মাতি দিছোঁ চাবা They say faith can move mountains. They say faith can move mountains. So who are they? They বুলি কোনে কাক কোৱা হৈছে they বুলি কোনো নিৰ্দিষ্ট মানুহক কোৱা নাই they say অৰ্থাৎ মানুহে কয় they say means people say অৰ্থাৎ মানুহে কয় faith can move mountains. So what is mountains? We know what is mountains. তো অসমীয়াত কি বুলি কোৱা হয় পৰ্বত বুলি কোৱা হয় যে পৰ্বত কিবিলাক যে বহুত ওখ পাহাৰতকৈ বেছি ওখ আমি যিবিলাক হয়তো সকলো মানুহে বগাব নোৱাৰোঁ তেনেকুৱা এটা ওখ ঠাই তো এই ওখ ঠাইটো কেনেকুৱা স্থিৰ বা কেনেকুৱা ষ্টেবল আমি সকলোৱে জানো তাক আমি এখন ঠাইৰ পৰা আন এখন ঠাইলৈ গতি কৰিব নোৱাৰোঁ কিন্তু কি হয় বিশ্বাসত আমি যদি বিশ্বাস কৰোঁ যে পৰ্বতখনে গতি কৰিব পাৰে তো বিশ্বাসত সকলো বস্তু সম্ভৱ হ'ব পাৰে বাস্তৱত নোহোৱা বস্তুটো কল্পনাত বা বিশ্বাসত হ'ব পাৰে বাট what should we put our faith in? So the author has asked you approached a question here. So it is true that faith can move mountains, but what are the things that we should keep faith in? The প্ৰকৃততে আমি আচলতে কোনবিলাক বস্তুৰ ওপৰত বিশ্বাস ৰাখিব লাগে এই বিশ্বাস ৰাখিব লগা কথাটো কেনেকুৱা ওপৰত নিৰ্ভৰ কৰিব যে আমাৰ বিভিন্ন ধৰণৰ মানুহ আছো আমি সকলো মানুহৰ চিন্তাধাৰা একে নহয় ব্যক্তি বিশেষে আমাৰ চিন্তাধাৰা বেলেগ বেলেগ হয় আৰু আমাৰ চিন্তাধাৰাৰ লগে লগে বিশ্বাসবিলাক বেলেগ বেলেগ হয় তোমালোকে চাবা this is the question this story delicately poses. So this question is what is the question on what things should we keep our belief and that is the question which the author is going to tell us throughout this lesson. So এই লেসনটোৰ জৰিয়তে লেখকে আমাক কি ক'বলৈ গৈছে প্ৰকৃততে মানুহে কোনবিলাক বস্তুৰ ওপৰত গুৰুত্ব দিব লাগে কোনবিলাক বিশ্বাসক আস্থাত ল'ব লাগে বা কোনবিলাক বস্তুত বিশ্বাস কৰিব লাগে সেই বিষয়ে ক'বলৈ গৈছে So Lencho is a farmer who writes a letter to God when his crops are ruined
asking for 100 pesos. So who is Lencho? Here we are introduced with a man. The name of the man is Lencho, and we are also identified that the man is a farmer. Farmer means cultivator. আমি অসমীয়াত খেতিয়ক বুলি কওঁ। আমাক লেঞ্চ নামৰ এগৰাকী ব্যক্তিৰ লগত চিনাকি কৰি দিয়া হৈছে, আৰু এই ব্যক্তিগৰাকী হ'ল এজন খেতিয়ক who যিগৰাকীয়ে writes a letter to God, ভগৱানলৈ এখন চিঠি লিখিছে। asking for, ask for মানে হ'ল খোজা। এনে জেনেৰেলি ask শব্দটোৰ অৰ্থ হ'ল সোধা, আৰু askৰ পিছত যেতিয়া আমি for প্ৰিপজিশ্যনটো বহাই দিম ই এটা গ্ৰুপ ভাৰ্ব হৈ যায়, আৰু ইয়াৰ অৰ্থটো হ'ল খোজা। asking for 100 pesos. Peso, what is peso? So peso is a currency of many Latin American countries. বহুতো লেটিন আমেৰিকান দেশৰ এই প্ৰচলিত মুদ্ৰা, আৰু আমাৰ যেনেকৈ 100 টকা আছে হয়তো তাত 100 পেছছ বুলি কৈছে। তো লেঞ্চই তেওঁৰ কেতিয়া চিঠিখন লিখিছিলে, তেওঁৰ খেতিখন ধ্বংস হৈ গ'ল, বৰষুণত বা ধুমুহাত ধ্বংস হৈ গ'ল, আৰু এই তাৰ ক্ষতিপূৰণ হৈছে, তেওঁৰ যি লোকচান হ'ল তাৰ কাৰণে তেওঁ কি কৰিছে ভগৱানৰ ওচৰত তো পইচা খুজি চিঠি লিখিছে। ডাজ লেঞ্চছ লেটাৰ ৰিচ গড? এতিয়া প্ৰশ্ন হ'ল ডাজ লেঞ্চছ লেটাৰ ৰিচ গড? লেঞ্চই লিখা চিঠিখন ভগৱানে পালেনে? ডাজ গড চেণ্ড হিম দি মানি? আৰু সেই চিঠিখন পাই ভগৱানে লেঞ্চই বিচৰা পইচা দিলেনে? থিংক হোৱাট ইয়ৰ এনচাৰ্ছ টু দিছ কুৱেশ্যনছ উড বি। এতিয়া এই প্ৰশ্নটোৰ উত্তৰ কি হ'ব পাৰে তোমালোকে নিজে প্ৰথমতে ভাবি চোৱা। আমি লাহে লাহে পাঠলৈ আগবাঢ়িম। এণ্ড গেছ, গেছ মিনছ ইমাজিন, ইমাজিন মানে অনুমান কৰি চোৱা। হাউ দি ষ্টৰী কণ্টিনিউজ, এই ষ্টৰীটো, এই কাহিনীটো কেনেকৈ আগবাঢ়ি গৈ আছে। বিফৰ ইউ বিগিন টু ৰিড, বিফৰ ইউ বিগিন টু ৰিড মিনছ বিফৰ গোয়িং টু দি লেচন। চ' ছাত্ৰ ছাত্ৰীসকল, তো আমি যিহেতু মানুহ, উই আৰ হিউমেন বিং, চ' উই লিভ ইন ছ'চাইটি, ইন ছ'চাইটি উই নিড টু টেক ইনফৰমেশ্যন অফ ডিফাৰেণ্ট পিপুল। আমাৰ কি হয়, আমি সামাজিক প্ৰাণী, গতিকে আমি সমাজখনত বিভিন্ন মানুহৰ লগত বিভিন্ন ধৰণৰ সম্পৰ্ক ৰক্ষা কৰি চলি থাকোঁ, আৰু এই সম্পৰ্কবিলাক আমি যিবিলাক মানুহ আমাৰ অলপ আঁতৰত আছে এই মানুহবিলাকৰ লগত আমি কেনেকৈ সম্পৰ্ক ৰক্ষা কৰোঁ। সম্পৰ্ক ৰক্ষা কৰাৰ পদ্ধতি কিন্তু বিভিন্ন ধৰণৰ হ'ব পাৰে। সময়ৰ লগে লগে পদ্ধতিবিলাক সলনি হয়। এতিয়া যদি তোমাক সোধোঁ যে তোমাৰ খুৰা বা তোমাৰ মামা দূৰত আছে, তুমি কেনেকৈ সম্পৰ্ক ৰাখি আছা মামাৰ লগত, তুমি তৎক্ষণাতে উত্তৰ দিবা তোমালোকৰ এইটো বস্তু চিনি পোৱাত অসুবিধা হোৱা নাই যে মোবাইলেৰে। এতিয়া আমি কি হয়, আমি আমাৰ যিবিলাক আলহী, আমাৰ যিবিলাক আত্মীয় স্বজন আছে, আমি তেওঁলোক য'তেই নাথাকক আমি এই ফোনটোৰ সহায়ত তৎক্ষণাতে যোগাযোগ কৰি বিভিন্ন খবৰ বাতৰি ল'ব পাৰোঁ। এতিয়া কথাটো চোৱা, এতিয়া তোমালোকে মোবাইলটো পাইছা, কিন্তু এই মোবাইলটো আমাৰ মাজলৈ আহিবলৈ বৰ বেছি দিন হোৱা নাই। এতিয়া তোমালোকে যদি সোধা, তোমালোকৰ মানে দেউতাক সোধা, খুৰা সোধা, যে তেওঁলোক যেতিয়া তোমালোকৰ নিচিনা বয়সৰ আছিল তেওঁলোকে মানুহৰ মাজত কেনেকৈ খবৰবিলাক বিনিময় কৰিছিল, নিশ্চয় উত্তৰটো পাবা যে তেওঁলোকে চিঠিৰ জৰিয়তে। চিঠি বস্তুটোনো কি? চিঠিটো হ'ল এখন লিখিত কাগজ, এখন কাগজ য'ত আমি মনৰ ভাৱবিলাক লিখি আমি কোনো এজন ব্যক্তিলৈ ডাকঘৰৰ জৰিয়তে তেওঁৰ ঠিকনাটো লিখি পঠাই দিওঁ, আৰু চিঠিখন এটা দীঘলীয়া সময় লাগে। মই এখন চিঠি যদি আজি গুৱাহাটীলৈ পঠাই দিওঁ তেতিয়াহ'লে নলবাৰীৰ পৰা গুৱাহাটী পাওঁতে চিঠিখন এসপ্তাহ লাগিব, আকৌ মানুহজনে কি হ'ব মোলৈ যেতিয়া দিব আকৌ এসপ্তাহ লাগিব। অৰ্থাৎ এটা খবৰ বিনিময় কৰাৰ কাৰণে আমাৰ কি লাগিব, 2 সপ্তাহ সময় লাগিব। গতিকে যদি কথাটো জৰুৰী হয় তেতিয়াহ'লে এইটো অসুবিধা হৈ যায়, কিন্তু যি সময়ত বেলেগ ব্যৱস্থা নাছিল সেইটোৱে আছিল এটা ভাল মাধ্যম। কিন্তু আমাৰ সময়ৰ লগে লগে আমাৰ যিটো প্ৰযুক্তি, এই প্ৰযুক্তিৰ উন্নতিৰ লগে লগে আমি আজিকালি নিমিষতে মানুহৰ লগত কণ্টেক্ট কৰিব বা যোগাযোগ কৰিব পৰা হৈছোঁ। এতিয়া কথাটো হ'ল কি, যে আমি চিঠি কালৈ লিখিও, বা তোমালোকৰ মা দেউতাসকলে যে চিঠি লিখা বুলি গম পালা, তেওঁলোকে কালৈ চিঠি লিখিছিল? তেওঁলোকে চিঠি লিখিছিল মানুহলৈ, মানুহে মানুহলৈ চিঠি লিখিছিল। বাট হিয়াৰ দি লেটাৰ ইজ ৰিটেন টু গড। তোমালোকে লেচনটো নিশ্চয় পঢ়িছা, আৰু পঢ়ি কি বুজি পাইছা যে দি টাইটেল অফ দি বুক ইজ এ লেটাৰ টু গড। চ' হোৱেৰ ডাজ গড লিভ? আমি চিঠি লিখিব লাগিলে বা চিঠি পঠিয়াব লাগিলে আমাক কি লাগিব, এটা ঠিকনা লাগিব, যাৰ যিজন ব্যক্তিক এই আমি বিচৰা ব্যক্তিজনক পিয়নজনে যাই দিব পাৰে। কিন্তু আমি মানুহৰ ঠিকনা জানো, কিন্তু ভগৱান যি এটা অদৃশ্য বস্তু, যাৰ কোনো বাস্তৱ ৰূপ নাই, গতিকে ভগৱানক আমি চিঠি এখন যদি লিখোঁ তো পিয়নজনে যাই ভগৱানক ক'ত দিব? এইটো এটা ডাঙৰ প্ৰশ্ন। সেইকাৰণে লেচনত কোৱা হৈছে যে আমি কেনেকুৱা বস্তুৰ ওপৰত বিশ্বাস ৰাখিব লাগে। আমি পাঠলৈ আগবাঢ়িছোঁ।
Part 2 প্ৰথমতে চাবা the house the only one in the entire valley sat at the crest of a low hill. The house means here we are given the picture of a house, not the picture physically but an imaginary house. The house the only one in the entire valley. Entire means whole. Valley means what? Valley means an open space on the bank of a river. So নৈৰ পাৰৰ আহল বহল সমান ঠাই আমি তেনেকুৱা ঠাইবিলাকক আমি ভেলি বুলি কওঁ বা উপত্যকা বুলি কওঁ আৰু এনেকুৱা এখন ভেলিত কি আছিলে এটা ঘৰ আছিলে set means what? In case of human being আমি মানুহৰ ক্ষেত্ৰত কি কওঁ set is the past tense of sit. আমি যদি sit মানে বহা বুলি বুজি পাওঁ তেতিয়াহ'লে set টো হ'ব সিটৰ past tense অৰ্থাৎ বহিছিল কিন্তু এটো যেটো ঘৰৰ কথা কৈছে যে ঘৰ এটা জড় বস্তু কি বহিব নোৱাৰে সি অৱস্থিত হ'ব পাৰে আমি ঘৰটো তাক স্থাপন কৰিব পাৰো set means here situated on the crest of a low hill. So you imagine the picture. A natural picture is given here. Suppose there is a river. This is a river. Here this is a valley, and here there is a small hill. You can imagine what is it. And at the so crest means the top. মানে একেবাৰে উপৰি ভাগত হিলখন কেনেকুৱা আছিল এখন লো হিল বহুত ডাঙৰ হিল নাছিল লো মানে সৰু এখন লো হিল আছিল আৰু লো হিলখনৰ যিখিনি উপৰি ভাগ আছিল একেবাৰে তাত এটা ঘৰ আছিল ইমাজিন দিস ইজ এ হোম দিস হাউস তাত এটা ঘৰ আছিল আৰু এই সমগ্ৰ ভেলিটোত এই বৃহত্তৰ অঞ্চলটোত বেলেগ ঘৰ নাছিল কেৱল এই ঘৰটোই আছিল From this height one could see the river and the field of ripe corn dotted with flowers that always promised a good harvest. So from that height, what have you understood? From that height মানে উচ্চতা সেইখিনি উচ্চতাৰ পৰা সেইখিনি উচ্চতা মানে কি উচ্চতাৰ কথা কৈছে আমাক যে লেন্সৰ ঘৰটো পৰ্বতৰ যিটো উচ্চতা আছিল সেই উচ্চতাৰ পৰা তোমালোকে জানিবা যে আমি যেতিয়া কোনো এখন ঠাইলৈ যাওঁ আমি তলৰ বিভিন্ন দূৰণিৰ ঠাইলৈ দেখা পাওঁ আৰু লেন্সৰ ঘৰটো যেতিয়া পাহাৰৰ ওপৰত আছিল আৰু সেই ঠাইৰ পৰা আমি বিভিন্ন ধৰণৰ দৃশ্য দেখিবলৈ পাইছিলো আমি মানে যিকোনো মানুহে দেখিবলৈ পাইছিল কি পাইছিল দি ৰিভাৰ দি ফিল্ড অফ ৰাইপ কৰ্ণ তাৰ চোৱা যেহেতু তেওঁৰ ঘৰখন ওপৰত আছিল তাৰ পৰা আমি ধুনীয়াকৈ নদীখন দেখা পাইছিলো দি ফিল্ড অফ ৰাইপ কৰ্ণ মানে হ'ল পকা শস্য এখন খেতি পথাৰ আৰু ডটেড উইথ মিন্স ফিল্ড উইথ অৰ্থাৎ ভৰি থকা বা পৰিপূৰ্ণ হৈ থকা দি ফ্লাৱাৰ্ছ দ্যাট অলৱেজ প্ৰমিছ অৰ্থাৎ তেওঁৰ যিখন শস্য পথাৰ আছিল তাত শস্যবিলাক কি আছিল ফুলেৰে ভৰি আছিল দ্যাট প্ৰমিছড এ গুড হাৰ্ভেষ্ট প্ৰমিছ মানে হ'ল প্ৰতিশ্ৰুতি দিয়া এই যিবিলাক ফুলেৰে ভৰি আছিল এই ফুলবিলাকে কি প্ৰমিছ কৰিছিল যে এটা গুড হাৰ্ভেষ্ট মানে শস্য অৰ্থাৎ আমি শস্যবিলাক কেনে পাম শস্যটো পৰৱৰ্তী প্ৰথমতে উদ্ভিদত ফুল ফুলে আৰু সেই ফুলটো যেতিয়া ফুলে তাৰ পৰা আমি পিছত আমি শস্য পাম অৰ্থাৎ লেন্সৰ ঘৰৰ উচ্চতাৰ পৰা আমি কি বস্তু দেখা পাইছিলো আমি এখন নদী দেখা পাইছো আৰু ফুলেৰে ভৰি থকা এখন শস্য পথাৰ দেখা পাইছো যিবিলাক শস্যৰ ফুলবিলাকে আমাক এটা ভাল শস্য উৎপাদন দিব বুলি প্ৰমিছ কৰিছে The only thing the earth needed was a downpour or at least a shower. So the only thing মানে একমাত্ৰ বস্তুটো the earth needed. Earth means what? So earth মানে আমি কি বুজি পাওঁ earth মানে আমি পৃথিৱী বুলি কওঁ আচলতে পৃথিৱী বস্তুটো কি পৃথিৱী বস্তুটো হ'ল মাটি ইয়াতে কোনখিনি মাটিৰ কথা কোৱা হৈছে যেখিনি মাটিত খেতি কৰিছে অৰ্থাৎ তেওঁৰ খেতিখিনি মোটামুটি ঠিকই আছিল ফুলবিলাক ফুলিছে কিন্তু তথাপিতো কি প্ৰয়োজন আছিল এটা বস্তুৰ প্ৰয়োজন আছিল যে অলপমান পানীৰ প্ৰয়োজন আছিল এটা ডাউনপোৰ মানে হ'ল ধাৰাসাৰ বৰষুণ আৰু এটলিষ্ট এ শাৱাৰ যদি ডাঙৰ বৰষুণ নহয়ও অন্তত এজাক সৰু বৰষুণৰ হ'লেও প্ৰয়োজন আছিল তাৰ মানে আমি চোৱা যে কি হয় আমাৰ কোনা যে খেতিখিনি ভালে হৈছিল যে অলপমান পানী পৰিলে অলপমান বৰষুণ পৰিলে আৰু হয়তো বেছি ভাল হ'লে হয় The only thing the earth needed was a downpour or at least a shower. Throughout the morning, Lencho, who knew his fields intimately, had done nothing else but see the sky towards the northeast. So one morning, a hope appeared. What appeared?
So Lencho could see some clouds appeared in the sky. So that morning he did not do any work. So who was Lencho? Lencho here is the main character or the farmer whom I have already introduced you at the very beginning. So one morning he saw some clouds appeared in the sky. The cloud appeared from the northeast direction, and that morning Lencho did not do any work, and he spent the time looking at the sky towards the northeast direction. সেইদিনাখন লেন্সই কি কৰিছিলে যিদিনা আকাশত অলপ মেঘ দেখা পাইছিলে সেইদিনা ভাবিছিলে যে আজি বৰষুণ আহিব মনটোত খুব ফূৰ্তি লাগিছিলে কোনো কাম কৰা নাছিলে মাত্ৰ কি কৰি আছিলে উত্তৰ পূব দিশত আকাশৰ ফালে তেওঁ চাই আছিলে Now we are really going to get some water women so লেন্সই কি কৈছিলে যেতিয়া আকাশত মেঘ দেখা পাইছিলে তেওঁ নিশ্চয় বুজিব পাৰিছিলে যে বৰষুণ হ'ব আৰু তেওঁৰ শস্যৰ কাৰণে অলপ পানী পাব সেইকাৰণে তেওঁ কৈছে now we are really going to get some water women women means who is the woman referred to here woman means his wife so লেন্সই একদম আপ্লুত হৈছিলে অভিভূত হৈছিলে মেঘ দেখি আৰু আবেগতে ঘৈণীয়েকক কথাখিনি কৈছিলে যে এতিয়া আমি অলপ পানী পাম দিয়া The woman who was preparing supper replied. So what was his wife doing? His wife was preparing supper. Yes, God willing. মানে খাদ্য বনাইছিল ঘৈণীয়েকে আৰু তেওঁ কি উত্তৰ দিছিলে Yes, God willing. God willing means what? It is the wishes of God. অৰ্থাৎ এইটো ভগৱানৰে ইচ্ছা যে আমি পানী পাম বুলি পাব নোৱাৰো যে ভগৱানে আমাক দিব লাগিব আমি সকলো মানুহে কি কৰো যেতিয়া বিপদত পৰো তেতিয়া আমি সেই বিশ্বাসটো ভগৱানৰ ওপৰত কৰো আৰু লেন্সই কৈছিল যে হয় লেন্সৰ ঘৈণীয়েকে কৈছিলে যে হয় আমি আজি পানী পাম আৰু এইটো ভগৱানৰ ইচ্ছা The older boys were working in the field while the smaller ones were playing near the house until the woman called to them all so the older boys older means what So লেন্সৰ ল'ৰা-ছোৱালী কেইজন আছিল আমি নাজানো কিন্তু we know that more than one the older boys তেওঁৰ যিকেইজন ডাঙৰ ল'ৰা আছিলে they were working in the field so there may be question what were the older boys of Lencho doing the older boys of Lencho were working in the field and the smaller ones means more than one যদি আমি এজন বুলি ক'লে হয় one হলে হয় এজনত কৰি বেছি আছে সেইকাৰণে ওৱান টু কৰি লৈছে দি স্মলাৰ ওৱান্স অৰ্থাৎ সৰু কেইজনে কি কৰি আছিলে were playing near the house so আমি সাধাৰণতে জানো যে সৰু ল'ৰা ছোৱালীবিলাকে খেলি থাকে তেওঁলোকে ঘৰৰ চাৰিওফালে খেলি থাকে আৰু তেওঁলোকে কামৰ দায়িত্ববিলাক বুজি নাপায় and the smaller boys of Lencho were playing near the house until the woman called to them all come for dinner so till what time were they playing they were playing until their mother called for dinner মানে মায়েকে হিহঁতক খানা খাবলৈ মাতাৰ মুহূৰ্তলৈকে হিহঁতে খেলি আছিল it was during the meal that just as Lencho had predicted big drops of rain began to fall so what happened it was during the meal during means কোনোটা সময়ৰ ভিতৰত যিখিনি কাম হয় এইখিনি ডিউৰিং বুলি কোৱা হয় during the meal মানে আহাৰ অৰ্থাৎ তেওঁলোকে আহাৰ খাই থকাৰ সময়ৰ ভিতৰত just as মানে হ'ল যি ধৰণে Lencho had predict means to imagine before অৰ্থাৎ পূৰ্বানুমান কৰা big drops of rain began to fall so আমি কি কৰো যেতিয়া আমি দেখা পাওঁ বৰষুণৰ যেতিয়া আকাশত বেছি কলা ডাৱৰ দেখা পাওঁ ভাবো যে বহুত টান বৰষুণ আহিব আৰু ঠিক তেনেকুৱা ঘটনা লেন্সই আকাশত যেতিয়া ডাঙৰ ডাঙৰ মেঘ দেখা পাইছিলে তেতিয়া কল্পনা কৰিছিল যে বহুত ডাঙৰ বৰষুণ আহিব আৰু লেন্সই কামনা কৰাৰ দৰে বা ভবাৰ দৰে বৰষুণৰ ডাঙৰ ডাঙৰ টোপালবিলাক পৰিব ধৰিছিল In the northeast huge mountains of clouds could be seen approaching so in the northeast means in the sky in the northeast direction in the sky huge means what huge means very big
clouds of mountain. Mountains of clouds. Mountains মানে হল পৰ্বত, so clouds মানে হল মেঘ। মানে মেঘবিলাক কেনেকুৱা আছিল, ইমান ডাঙৰ ডাঙৰ চপৰা হৈ আছিল যেন দেখিবলৈ এখন পৰ্বতৰ নিচিনা লাগিছিল। could be seen approaching. Approach মানে হল ওচৰ চাপি অহা। the air was fresh and sweet. so যেতিয়া আমি বিশেষ কৰি গৰমৰ দিনত যেতিয়া বৰষুণ বহুত ৰ'দ হয়, তাৰ পিছত যেতিয়া মেঘ আহে, বৰষুণ আহিব, সেই বৰষুণৰ আগে আগে এটা বৰ ধুনীয়া বতাহ আহে, আৰু সেই বতাহটো কেনেকুৱা ফ্ৰেছ এণ্ড সুইট, মানে আমাৰ গা হাত পেলাই যায়, সেইকাৰণে আমি তাক সুইট বুলি কওঁ। The man went out for no other reason than to have the pleasure of feeling the rain on his body. The man means who is the man? Here the man is Lencho. Went out for no other reason means went out মানে ওলাই আহিছিল, for no other reason বেলেগ কাৰণত নহয়, to have the pleasure of feeling the rain water on his body. so আমি কি কৰো, মানে কি বহুত বৰষুণ থাকে, বহুত গৰম হৈ আছে, তাৰপিছত বৰষুণ আহিলে আমি ঘৰৰ পৰা ওলাই আহো, অলপ মানে আমাৰ দেহত যিটো বৰষুণ পৰিব, বৰষুণৰ যিটো আমোদ বহুত গৰমৰ পিছত, সেইটো উপভোগ কৰাৰ কাৰণে আমি কেতিয়াবা বৰষুণত ঘৰৰ পৰা ওলাই আহো। In the same way, Lencho also came out of the house to enjoy the pleasure of the raindrops on his body, and when he returned, he exclaimed. আৰু যেতিয়া তেওঁ উভতি গৈছিলে ঘৰলৈকে, বৰষুণৰ পানী উপভোগ কৰাৰ পিছত যেতিয়া উভতি গৈছিলে, তেওঁ কি কৈছিলে, these aren't raindrops falling from the sky, they are new coins. তেওঁ কি কৈছে, এইবিলাক বৰষুণ নহয়, আকাশৰ পৰা সৰি পৰা বৰষুণ নহয়, they are new coins. অৰ্থাৎ লেন্সই বৰষুণৰ পানীখিনি মানে যেন বৰষুণৰ পানী বুলি ভবা নাই, যেন আকাশৰ পৰা পইচাহে পৰি আছে, নিউ কইন্স। দি বিগ ড্ৰপছ আর 10 সেন্ট। সেন্ট মানে হল আমার যে পয়সা আছে, তেওঁলোকৰ হয়তো এককটো পয়সা সেন্ট বুলি কয়। 10 pieces and the little ones are 5. অৰ্থাৎ ডাঙৰ টকাল বিলাকক কি বুলি কোৱা হৈছিল, 10 পইচাৰ মুদ্ৰা, সৰু বিলাকক 5 পইচাৰ মুদ্ৰা। Here there may be a question, why did Lencho compare the raindrops to new coins? So Lencho নো বৰষুণৰ টপালক কিয় নতুন মুদ্ৰাৰ লগত তুলনা কৰিব কৰিছে? তো এই প্ৰশ্নটোৰ উত্তৰত কি হ'ব পাৰে, তোমালোকক প্ৰশ্ন উত্তৰখিনি আমি দিম পৰৱৰ্তী ক্লাছটো, গোটেইখিনি প্ৰশ্ন উত্তৰ দি দিম যিমানখিনি হ'ব পাৰে। চ' লেন্সো এইকাৰণে ভাবিছিল, তোমালোকক অসমীয়াত কথাখিনি কৈ দিছোঁ, যে যিখিনি বৰষুণৰ পানী পৰিলে তেওঁৰ কি হ'ব, শস্যখিনিৰ উৎপাদন বৃদ্ধি হ'ব, আৰু সেই উৎপাদনখিনি বিক্ৰী কৰি তেওঁ অধিক পইচা পাব। সেইকাৰণে তেওঁ কল্পনা কৰিছিল যে আকাশৰ পৰা বৰষুণৰ পানী পৰা নাই, যেন পইচাহে পৰিছে। তো পৰৱৰ্তী ভিডিঅ'টোত তোমালোকক বাকীখিনি দি আছোঁ। নমস্কাৰ।